পিক পেলোৱাৰ আগত আপুনি এবাৰ চিন্তা কৰি লওক কাৰণ হেহতীয়াকৈ ডিজিপি ভাস্কৰ জ্যোতি মহন্তে মন্তব্য কৰিছে যতে ততে থু খেকাৰ পিক পেলালে এতিয়াৰ পৰা জৰিমনা বিহা হ'ব পিঠি বহল কৰা হ'ব বুলি জানিব পৰা গৈছে আৰু তেওঁ উল্লেখ কৰিছে যে দুবিতনমান দি দিব লাগিব যিসকলে পিক পেলাই বাটে পথে এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ এটা ডাঙৰ ঘোষণা কৰিছে আৰক্ষী আৰক্ষী সঞ্চালক প্ৰধান গৰাকীয়ে মন্তব্য কৰিছে পিক পেলোৱাসকল সাৱধান যতে ততে পিক পেলোৱাসকলক সাৱধান বাণী দিয়া হৈছে আৰক্ষীৰ তৰফৰ পৰা যতে ততে যদি আপুনি থু খেকাৰ অথবা পিক পেলায় আৰক্ষীয়ে কঠোৰ শাস্তি বিহিব বুলি উল্লেখ কৰিছে কঠোৰ শাস্তি অৰ্থাৎ যতে ততে পিক পেলোৱাৰ লগে লগে দণ্ডনীয় হ'ব আৰু অপৰাধজনিত ঘটনাৰ বিৰুদ্ধে আৰক্ষী ইতিমধ্যে হস্তম হৈছে আৰু শেহতীয়াকৈ মহানগৰখনক সুন্দৰ কৰি ৰখাৰ বাবে আৰক্ষীয়ে বিশেষ ভূমিকা পালন কৰিছে দুবেতনমান দি দিয়া হ'ব বুলি উল্লেখ কৰিলে ভাস্কৰ জ্যোতি মহন্তই পিক পেলোৱাৰ লগে লগে তেওঁক দুবেতনমান লগাই দিব লাগে বুলি মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সন্মুখত আজি বিশেষ মন্তব্য কৰিছে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই তেওঁ উল্লেখ কৰিছে সকিয়নি প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই শেহতীয়াকৈ যিহেতু জি টুৱেণ্টি সন্মিলন সমাগত আৰু তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে আৰক্ষী এতিয়া সষ্টম হৈছে মহানগৰীৰ প্ৰতিটো প্ৰান্ত চুকে কোণে সুন্দৰকৈ সজাই পৰাই তোলাৰ চেষ্টা অব্যাহত ৰাখিছে ৰং তেল সানি এতিয়া বৰ্তমান মহানগৰখনক সুন্দৰ কৰাৰ চেষ্টা অব্যাহত আছে জি টুৱেণ্টি সন্মিলনক লৈ প্ৰশাসন এতিয়া যথেষ্ট ব্যস্ত আৰু তাৰ প্ৰাক মুহূৰ্তত ডিজিপি ভাস্কৰ জ্যোতি মহন্তই উল্লেখ কৰিছে যতে ততে আপুনি যদি থু খেকাৰ পেলায় তেনেহ'লে সাৱধান বাণী দিয়া হৈছে আৰক্ষীৰ তৰফৰ পৰা যদি আপুনি থু খেকাৰ পেলোৱাৰ লগে লগে আৰক্ষীৰ নজৰত আহে তেনেহ'লে সেই স্থানতেই আপোনাক পিটন দিয়া হ'ব পিঠি বহল হ'ব বাটে পথে আপোনাৰ সন্মান হানি হ'ব আৰু সেই বিষয়ে আমি ইতিমধ্যে জনাই আছোঁ জি টুৱেণ্টি সন্মিলনক লৈ আৰক্ষী এতিয়া যথেষ্ট সষ্টম আৰু তাৰ পূৰ্বে ডিজিপি ভাস্কৰ জ্যোতি মহন্তে উল্লেখ কৰিছে য'তে ত'তে পিক পেলালে দুই বেটমান লগাই দিব লাগে তেওঁ মন্তব্য কৰিছে যে দুই বেটমান লগাই দিব লাগে সম্পূৰ্ণৰূপে এতিয়া সষ্টম হৈছে আৰক্ষী ইতিমধ্যে মহানগৰীৰ বাসিন্দাসকলে গম পাইছে চূণ তেল সানি মহানগৰখন সুন্দৰ কৰাৰ চেষ্টা অব্যাহত আছে আৰক্ষী এতিয়া সষ্টম হৈ আছে প্ৰশাসন এতিয়া ব্যস্ত আৰু তাৰ পূৰ্বে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই উল্লেখ কৰিছে যদি থু খেকাৰ পেলোৱা যায় গুটখা খায় বা তামোল খাই যদি আপুনি পিক পেলায় তেনেহ'লে সেই স্থানতেই আপোনাক পিটন দিবলৈ আৰক্ষী সাজু যদি ইয়াত ইমান ধুনীয়াকৈ বনোৱা হৈছে এইখন যদি দেখভাল নকৰে আমি এটা ইনষ্ট্ৰাকশ্যনো ইছ্যু কৰি প্ৰতি শনিবাৰে শনিবাৰে চাফাই কৰিব লাগিব থানাবোৰত আৰু তাৰ কাৰণে মই কৈছোঁ এজন অফিচাৰ এটা টীম নিয়োগ কৰি দিব লাগে চাফা কৰি থাকিবলৈ আৰু কোনোবাই যদি এনেই এনে য'তে ত'তে গজাল মাৰি দিয়ে য'ত ত'ত পিক পেলাই দিয়ে তামোলৰ পিক পেলোৱাটো স্বভাৱ এটা আছে তেনেকুৱা মানুহক ধৰি পেলাই দুই বেটমান লগাব লাগে পোষ্টখিনি আমি আপগ্ৰেডিং কৰিবৰ কাৰণে ইতিমধ্যে চৰকাৰে যথেষ্ট এই ক্ষেত্ৰত উদ্যোগ লৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে তদাৰক কৰি আছে আৰু পৰ্যায়ক্ৰমে এই আউটপোষ্টবোৰ থানালৈ উন্নীতকৰণ কৰা হ'ব যদি ইয়াত ইমান ধুনীয়াকৈ বনোৱা হৈছে এইখন যদি দেখভাল নকৰে আমি এটা ইনষ্ট্ৰাকশ্যনো ইছ্যু কৰি প্ৰতি শনিবাৰে শনিবাৰে চাফাই কৰিব লাগিব থানাবোৰত আৰু তাৰ কাৰণে মই কৈছোঁ এজন অফিচাৰ এটা টীম নিয়োগ কৰি দিব লাগে চাফা কৰি থাকিবলৈ আৰু কোনোবাই যদি এনেই এনে য'তে ত'তে গজাল মাৰি দিয়ে য'ত ত'ত পিক পেলাই দিয়ে তামোলৰ পিক পেলোৱাটো স্বভাৱ এটা আছে তেনেকুৱা মানুহক ধৰি পেলাই দুই বেটমান লগাব লাগে পোষ্টখিনি আমি আপগ্ৰেডিং কৰিবৰ কাৰণে ইতিমধ্যে চৰকাৰে যথেষ্ট এই ক্ষেত্ৰত উদ্যোগ লৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে তদাৰক কৰি আছে আৰু পৰ্যায়ক্ৰমে এই আউটপোষ্টবোৰ থানালৈ উন্নীতকৰণ কৰা হ'ব যদি ইয়াত ইমান ধুনীয়াকৈ বনোৱা হৈছে এইখন যদি দেখভাল নকৰে আমি এটা ইনষ্ট্ৰাকশ্যনো ইছ্যু কৰি প্ৰতি শনিবাৰে শনিবাৰে চাফাই কৰিব লাগিব থানাবোৰত আৰু তাৰ কাৰণে মই কৈছোঁ এজন অফিচাৰ এটা টীম নিয়োগ কৰি দিব লাগে চাফা কৰি থাকিবলৈ আৰু কোনোবাই যদি এনেই এনে য'তে ত'তে গজাল মাৰি দিয়ে য'ত ত'ত পিক পেলাই দিয়ে তামোলৰ পিক পেলোৱাটো স্বভাৱ এটা আছে তেনেকুৱা মানুহক ধৰি পেলাই দুই বেটমান লগাব লাগে পোষ্টখিনি আমি আপগ্ৰেডিং কৰিবৰ কাৰণে ইতিমধ্যে চৰকাৰে যথেষ্ট এই ক্ষেত্ৰত উদ্যোগ লৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে তদাৰক কৰি আছে আৰু পৰ্যায়ক্ৰমে এই আউটপোষ্টবোৰ থানালৈ উন্নীতকৰণ কৰা হ'ব।